নমস্কাৰ বন্ধুসকল, মই হিদ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিজিটেল বন্ধুলৈকে। বন্ধুসকল, 21 দিনৰ এই লকডাউন পিৰিয়ড মাৰ্চ মাহৰ পৰা আৰম্ভ হয়, এই 14 এপ্ৰিলৰ দিনাখন হয়তো শেষ হ'ব বা ঠিক তেনেদৰে চলি থাকিব। যি কি নহওক, আজিৰ এই ভিডিঅ'টো মই বনাই আছোঁ 8 এপ্ৰিলৰ দিনাখন। আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে এই লকডাউন পিৰিয়ড 14 তাৰিখৰ দিনাখন শেষ হ'বলৈ গৈ আছে নে ঠিক এনেদৰে চলি থাকিব। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি 3টা কথাৰ ওপৰত গুৰুত্ব দিম। প্ৰথমতে আমি এটা ষ্টাডিৰ ওপৰত কথা পাতিম। নেক্সট আমি আন দেশৰ এক্সপিৰিয়েঞ্চসমূহৰ ওপৰত অলপ চকুৰ ফুৰাম। আৰু লগতে শেষলে আমাৰ ভাৰত চৰকাৰৰ এক্সপাৰ্টসমূহ বা আমাৰ ভাৰত চৰকাৰৰ যিখিনি নিউজ আহি আছে সেইখিনিৰ ওপৰত অলপ গুৰুত্ব দিম। বন্ধুসকল, 21 দিনৰ যিটো লকডাউন পিৰিয়ড, সেই লকডাউন পিৰিয়ডটোৰ আমাৰ ভাৰতৰ চৰকাৰে ভাবিছিলে যে আমি যিখিনি মানুহ সংক্ৰমিত হ'ব তেওঁলোকক আইচলেট কৰাম, যিখিনি মানুহ তেওঁলোকৰ সংস্পৰ্শত আহিব তেওঁলোকক কোৱাৰেণ্টাইন কৰাম, আৰু এই যিটো সংক্ৰমণৰ যিটো চেইন এইটোক ভাঙি পেলাই আমি এটা কণ্ট্ৰল পিৰিয়ড এটা পাম। আৰু এই কণ্ট্ৰল পিৰিয়ডটো পোৱাৰ কাৰণে আমি 21 দিনৰ প্ৰথমতে লকডাউন ঘোষণা কৰা হৈছিলে। কিন্তু ইয়াতে এটা ষ্টাডি ওলাইছে, আপোনালোকে হয়তো শুনিছে, ইউনিভাৰ্চিটি অফ কেম্ব্ৰিজৰ যিটো ষ্টাডি, যিটো ডিপাৰ্টমেণ্ট অফ এপ্লাইড মেথমেটিক্স আৰু থিয়ৰিটিকেল ফিজিক্সৰ পৰা আহিছে, আৰ অধিকাৰী আৰু ৰাজেশ সিঙৰ যিটো ষ্টাডি, সেই ষ্টাডিটো তেওঁলোকে আমাৰ ভাৰতত কেনেকুৱা ধৰণৰ লকডাউন ছিষ্টেম চলিলে আমাৰ ভাৰতখনত একেবাৰে সংক্ৰমণ নোহোৱা হৈ যাব সেই কথাটোৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছে। এই ষ্টাডিটো তেওঁলোকে 4টা কেছ আগত আনিছে। প্ৰথম যিটো কেছ, এই কেছটোত তেওঁলোকে কৈছে যে 21 দিনৰ যিটো লকডাউন পিৰিয়ড সেইটো কথা কৈছে। কৈছে যে 21 দিনৰ যিটো লকডাউন পিৰিয়ড, এই পিৰিয়ডটোত আমাৰ সংক্ৰমণৰ যিটো সংখ্যা সেইটো কমি থাকিব। বাট যদি 21 দিনৰ পিছত আমি যদি এই যদি লকডাউনটো খুলি দিওঁ, তেনে হঠাতে এই যিটো সংক্ৰমণৰ যিটো গ্ৰাফ বা সংক্ৰমণৰ যিটো সংখ্যা, সেই সংখ্যাটো হঠাতে বাঢ়িবলৈ ধৰিব। নেক্সট তেওঁলোকে আৰু এটা কথা কৈছে, আৰু এটা কেছ দিছে, যিটোত কৈছে যে 21 দিনৰ লকডাউনৰ পিছত যদি আমি 5 দিনৰ যদি এটা আইচলেশ্যন পিৰিয়ড দিওঁ, 5 দিনৰ যদি এটা গেপ দিওঁ, যদি যিখিনি মানুহ ক'ৰবাত ফাঁচি আছে তেওঁলোকে ঘৰলৈ যাব পাৰে, বা যিখিনি অলপ ইম্পৰ্টেণ্ট কাম গভৰ্ণমেণ্টে কৰিব খোজে সেইখিনি কৰাৰ কাৰণে যদি 5 দিনৰ আমি গেপ দিওঁ, সেই গেপখিনিৰ পৰা লাহে লাহে আমাৰ যিটো সংক্ৰমণৰ যিটো সংখ্যা এইটো বাঢ়িব ধৰিব। তাৰপিছত যদি আমি আৰু 28 দিনৰ যদি এটা লকডাউন পিৰিয়ড ৰাখোঁ, সেই 28 দিনৰ লকডাউন পিৰিয়ডৰ আৰম্ভণিতে সংক্ৰমণৰ সংখ্যা বাঢ়িব আৰু লাহে লাহে অলপ কমিবলৈ আৰম্ভ কৰিব। আৰু থাৰ্ড যিটো কেছ তেওঁলোকে দিছে, যদি 28 দিনৰ পিছত লকডাউন খুলি দিয়া হয়, কেছ কৈছে যে কেছ আৰু লাহে লাহে বাঢ়া ষ্টাৰ্ট হ'ব। বাট থাৰ্ড যিটো কেছ, সেই থাৰ্ড কেছটোত তেওঁলোকে কৈছে যে 28 দিনৰ যিটো লকডাউন, সেই লকডাউনটোৰ পিছত যদি আৰু 5 দিন আমি গেপ দি দিওঁ, তাৰপিছত যদি আৰু আমি 18 দিনৰ লকডাউন দিওঁ, তেনেহ'লে 18 দিনৰ লকডাউন দিয়াৰ পিছত লাষ্ট যিখিনি সপ্তাহ থাকিব 18 দিনৰ লকডাউনৰ, সেই লাষ্ট সপ্তাহলৈকে এই আমাৰ যিটো সংক্ৰমণ, এই সংক্ৰমণটো আমি কণ্ট্ৰল কৰিব পাৰিম। আৰু ইয়াৰ পিছত সংক্ৰমণৰ 1-2 কেছক বাহিৰে আমি বিশেষ একেবাৰে চিন্তিত হ'ব লগা কেছ আমি নেদেখিম এই ষ্টাডিটোৰ মতে। আৰু এই ষ্টাডিটোৰ মতে যদি সঁচাকৈ প্ৰথমতে 21 দিন, 5 দিনৰ গেপ দি 28 দিন, তাৰপিছত আৰু 5 দিনৰ গেপ দি 18 দিনৰ যদি আমি লকডাউন পিৰিয়ড মানি চলোঁ, তেনেহ'লে 9 জুনলৈকে এই লকডাউন পিৰিয়ডটো চলিব পাৰে। যিহেতু এই লকডাউন পিৰিয়ডটো 9 জুন হ'লে বহুত লম্বা হৈ যাব, বহুত দিনলৈকে যাব, তেওঁলোকে কেছ 4 এটাও দিছে। আৰু এই কেছ 4টোত কৈছে যে যিটো আমি 21 দিনৰ বৰ্তমান লকডাউন পিৰিয়ড চলি আছে, সেই পিৰিয়ডটোক যদি আমি 49 দিনলৈকে, মানে 49 ডেইজলৈকে যদি আমি বঢ়াই দিওঁ, তেনেহ'লে সেই যিটো আমি 9 জুনলৈকে যিটো লকডাউন পিৰিয়ডত যিটো আমি ফল পাইছিলোঁ, মানে সংক্ৰমণৰ সংখ্যা একেবাৰে কমি গৈছিলে, 1-2 ব্যক্তিৰ মাজত এই সংক্ৰমণটো দেখিবলৈ পাইছিলোঁ, মেক্সিমাম কণ্ট্ৰলড হৈ গৈছিলে, সেই অৱস্থাটো আমি দেখিবলৈ পাম যদি আমি একেলগে 21 দিন হয় 49 ডেইজৰ লকডাউন আমি ঘোষণা কৰোঁ। আৰু 49 ডেইজৰ যদি আমি লকডাউন ঘোষণা কৰোঁ, তেনেহ'লে আমাৰ এই লকডাউনটো চলিব মে 13লৈকে, মানে জুনৰ 9 তাৰিখৰ ঠাইত আমি মে 13 তাৰিখেৰে সেই ৰিজাল্টটো পাম য'ত আমাৰ দেশত মেক্সিমাম ধৰণে আমি ভাল ধৰণে আমি এই ৰোগটোক সংক্ৰমণৰ পৰা কণ্ট্ৰল কৰিব পাৰিম। এইকেইটা হ'ল আমাৰ ষ্টাডি, আমাৰ ভিডিঅ'টোৰ প্ৰথম পাৰ্ট। নেক্সট পাৰ্টত যদি আমি এক্সপিৰিয়েঞ্চসমূহ চাওঁ দেশসমূহৰ, প্ৰথমতে যদি আমি চাইনাৰ এক্সপিৰিয়েঞ্চ চাওঁ, কাৰণ চীন দেশতে এই বেমাৰটো প্ৰথমতে আৰম্ভ হৈছিলে, তো চাইনাৰ লকডাউন পিৰিয়ড ষ্টাৰ্ট হৈছিলে January 22ৰ পৰা আৰু মাৰ্চৰ 25 তাৰিখে লকডাউন খুলি দিয়া হৈছিলে।
মাৰ্চৰ 25 তাৰিখে লকডাউন এইকাৰণেই খুলি দিয়া হৈছিলে কাৰণ মাৰ্চৰ 21ৰ পৰা 24 তাৰিখলৈকে একো ধৰণৰ এনেকুৱা এক নতুন কেচ চাইনাত পোৱা যোৱা নাছিলে। আৰু এতিয়া আপোনালোকে নিউজত হয়তো শুনিবলৈ পাইছে যে চাইনাত লাহে লাহে জনজীৱন মানে নৰ্মেলৰ ফালে আহি আছে, কিন্তু ৰিপৰ্ট হয়তো এইটোও পাইছে যে চাইনাত লাহে লাহে চিম্পটমেটিক কেচ দেখা গৈ আছে, মানে এনেকুৱা কেচ যিবিলাকত কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা ৰোগীজনৰ তাত সেই চিম্পটমছসমূহ দেখা যোৱা নাই যিখিনি কৰোণা ভাইৰাছ ৰোগীৰ কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা ৰোগীৰ গাত দেখা যায়। এই চিম্পটমেটিক কেচ লাহে লাহে চাইনাত দেখিবলৈ পোৱা গৈছে আৰু কিছু এক্সপাৰ্টে এইটোও কৈছে যে চাইনাত হয়তো ছেকেণ্ড ৱেভ আহিব পাৰে কৰোণা ভাইৰাছৰ। যি কি নহওক, আমি যদি হংকঙৰ কেচটোও চাওঁ, হংকঙৰ যদি এক্সপিৰিয়েঞ্চখিনিও চাওঁ, হংকঙৰ কথা বহুত ধুনীয়াকৈ সকলো মিডিয়াতে আলোচনা কৰা হৈ আছিলে কাৰণ হংকঙে বহুত আৰম্ভণিতে বহুত আগতেই লকডাউন ঘোষণা কৰিছিলে। আৰু যদি চোৱা যায় যে মাৰ্চৰ 20 তাৰিখলৈকে হংকঙত এনেকুৱা ধৰণৰ সংক্ৰমণৰ কেচ ইমান বেছি পোৱা যোৱা নাছিলে, বাট এতিয়া লাহে লাহে হংকঙতো এই যিটো সংক্ৰমণৰ যিটো কেচ এইটো লাহে লাহে ইনক্ৰিজ হৈ থকা দেখিবলৈ আমি পাইছোঁ। এতিয়া আমি যদি আমাৰ ভাৰতৰ নিজৰ আমাৰ যদি চৰকাৰৰ কথা বা আমাৰ নিজৰ যদি এক্সপিৰিয়েঞ্চৰ কথা কওঁ, আজি 8 তাৰিখ আৰু আমি যদি নিজৰ গ্ৰাফখন চাওঁ, তো আমি যোৱাকালি যদি গ্ৰাফখন চাওঁ আমি দেখিম যে লাহে লাহে গ্ৰাফখন বাঢ়ি আছে। 5 তাৰিখৰ কম্পেৰিজনত 6-7 তাৰিখে অলপ সংক্ৰমণ কম, কিন্তু এইটোক ইমান কম বুলি ক'ব নোৱাৰি। আমি যদি অভাৰঅল কওঁ যে লাহে লাহে আমি আমাৰ যিটো সংক্ৰমণৰ সংখ্যা সেইটো লাহে লাহে বাঢ়ি গৈ আছে। আৰু আমি যদি কওঁ লকডাউন পিৰিয়ডৰ প্ৰথম সপ্তাহটোৰ আপোনালোকে জানে কিছুমান আমাৰ যিবিলাক মজদুৰ তেওঁলোকে ঘৰলৈকে খোজকাঢ়ি গৈ আছিলে, তাৰপিছত দিল্লীৰ সেই কেচটো জানে য'ত আপোনালোকৰ বাছত বহুত মানুহ জমা লাগি গৈছিলে, বাছ ষ্টেণ্ডত বহুত মানুহ হৈ গৈছিলে, আৰু লগতে তাবলিগী জামাতৰ যিটো কেচ সেইটোও আপোনালোকে জানে, যাৰ কাৰণে আমাৰ যিটো লকডাউনৰ যিটো আমাৰ পিৰিয়ড প্ৰথম উইকটো ইমান ইফেক্টিভ বুলি আমি ক'ব নোৱাৰোঁ। কাৰণ মজদুৰসকল নিজে নিজে খোজকাঢ়ি ঘৰলৈকে গৈ আছিলে, বাছ ষ্টেণ্ডত আমাৰ বহুত ভিৰ দেখিবলৈ পাইছিলোঁ, তো প্ৰথম উইকটো ইমান বেছি ইফেক্টিভ লকডাউন নহ'ল। তো এতিয়া আমাৰ যদি আমি আমাৰ যিটো কেন্দ্ৰীয় সচিব মানে আমাৰ দেশৰ একদম হায়েষ্ট ছিনিয়ৰ অফিচাৰ যদি কওঁ, ৰাজীৱ গুৱাবাৰ যদি কথা কওঁ, তেওঁ কিছুদিন আগলৈকে কৈছিলে যে এতিয়ালৈকে লকডাউন পিৰিয়ড বঢ়োৱা যাব নে নোযাব তাৰ ওপৰত একো কথা আমি ভবা নাই। কিন্তু এতিয়া যদি আমি ৰেলৱে আৰু ফ্লাইটৰ কথা চাওঁ, তো বুকিংবিলাক 15 এপ্ৰিলৰ পৰা ষ্টাৰ্ট হৈ গৈছে। ইয়াতে ৰেলৱে কৈছে যে আমিতো বুকিং বন্ধ কৰাই নাছিলোঁ, প্লাছ আমি 14 তাৰিখলৈকে যিখিনি বুকিং আছে সেইখিনি কেনচেল কৰিছিলোঁ। এতিয়া আমি হৰদীপ সিং পুৰীৰ যদি আমি এটা টুইটৰ কথা কওঁ, তো তেওঁ টুইট কৰি কৈছিলে যে ডমেষ্টিক আৰু ইণ্টাৰনেশ্যনেল ফ্লাইটসমূহৰ ওপৰত আমি এতিয়ালৈকে আলোচনা কৰা নাই আৰু আমি লাহে লাহে এইটো কেচ বাই কেচ ষ্টাডি কৰি পেলাই আমি এইটো অ'পেন কৰিব লাগে, ষ্টাৰ্ট কৰিব লাগে নে নালাগে সেইটো কথা ভাবিম। মেবি ইণ্টাৰনেশ্যনেল ফ্লাইটসমূহ এতিয়ালৈকে বন্ধ থাকিব, কিন্তু ডমেষ্টিক ফ্লাইটসমূহ লাহে লাহে হয়তো ষ্টাৰ্ট হ'ব। ঠিক তেনে আমি যদি 3 এপ্ৰিলত ইণ্ডিয়ান এক্সপ্ৰেছত অহা এটা নিউজৰ কথা কওঁ, যিটো অৱন্তিকা ঘোষৰ যিটো ৰিপৰ্ট আছিলে, অপশ্যন গেইনিং গ্ৰাউণ্ড আফটাৰ 21 ডেইজ ইজিং অফ কাৰ্ভছ ইন ছিলেক্টেড এৰিয়াজ, য'ত কোৱা হৈছিলে যে চৰকাৰে হয়তো এনেকুৱা কথা চাব, এনেকুৱা ঠাই চাব য'ত চাপ'জ বেছি সংক্ৰমণ হৈ আছে সেইবিলাকক ৰেড জ'ন কৰিব, য়েল্ল' জ'ন কৰিব, গ্ৰীণ জ'ন কৰিব, আৰু লাহে লাহে ষ্টেজ বাই ষ্টেজ কেচ বাই কেচ বস্তুটোক ষ্টাডি কৰি লাহে লাহে এই লকডাউন পিৰিয়ডটো ক'ৰবাত শ্ল' কৰিব, ক'ৰবাত ভালদৰে লকডাউন কৰি ৰাখিব, যিবিলাক হটস্পট সেইবিলাকত লকডাউনে ৰখা হ'ব, আৰু যিবিলাকত গ্ৰীণ বেল্ট বা গ্ৰীণ জ'নৰ ভিতৰত আহিব বা য়েল্ল' জ'নৰ ভিতৰত আহিব তেওঁলোকক অলপ অলপ সুবিধা লাহে লাহে লকডাউনৰ পিৰিয়ডৰ পৰা বাহিৰত অনা হ'ব। আৰু যদি আমি হেল্থ এক্সপাৰ্টসমূহৰ কথা কওঁ আমাৰ ভাৰতবৰ্ষৰ, তো তেওঁলোকৰ মতে মিনিমাম 2 সপ্তাহৰ আৰু লকডাউন পিৰিয়ড আমি ৰখাটো জৰুৰী। এতিয়া আমাৰ যদি চৰকাৰসমূহৰ কথা কওঁ, ভাৰত চৰকাৰে এতিয়ালৈকে একো আমাক কোৱা নাই, হয়তো কিছুদিন পিছতেই ক'ব। অসম চৰকাৰেও আমাক কৈছে যে 13 এপ্ৰিলৰ দিনাখন যিটো কেবিনেটৰ বৈঠক হ'ব তাৰপিছত আমাক ভালদৰে জনোৱা হ'ব। যি কি নহওক, ইয়াতে কিছু ৰাজ্য যেনেকৈ তেলেংগানা, ছত্তীশগড়, MP, UP আদিত্যনাথেতো কৈছে যে যেতিয়ালৈকে এটা কেছো আমি পাই থাকিম তেতিয়ালৈকে লকডাউন ইজি কৰা, লকডাউন খোলাৰ ওপৰত ভবাটো এটা ভুল হ'ব। যি কি নহওক, তেওঁলোকৰ অফিচিয়েল টুইটাৰ হেণ্ডেলটো এই কথাটো লিখিছিলে। যি কি নহওক, তেলেংগানা, ছত্তীশগড় এনেকুৱা দেশৰ মুখ্যমন্ত্ৰীসমূহে কৈছে যে লকডাউনটো আৰু কিছুদিনলৈকে বঢ়োৱাটো এটা ভাল দিশ হ'ব,
কাৰণ লকডাউনটো নবঢ়ালে আমি আগলৈ হয়তো এনেকৈ ইয়াক কণ্ট্ৰল কৰিব নোৱাৰিম। আৰু ঠিক তেনেদৰে এক্সপাৰ্টসমূহতো দুটা ভাগ আছে। প্ৰথম ভাগে কৈছে যে লকডাউন তিনি সপ্তাহৰ নহয় আৰু এসপ্তাহ, মিনিমাম এসপ্তাহৰ বঢ়াব লাগে, দুই সপ্তাহৰ বঢ়ালে বহুত ভাল। আৰু এক ধৰণৰ এক্সপাৰ্ট আছে যিসকলে কৈছে যে লকডাউনটো 60 ডেজৰ হ'ব লাগে মিনিমাম। যি কি নহওক, যিমানসমূহ আমাৰ এক্সপাৰ্ট আছে তেওঁলোকে কৈছে যে 130 কোটি মানুহক টেষ্ট কৰাটো আৰু তেওঁলোকক সুৰক্ষিত ৰখাটো সম্ভৱপৰ নহয়। সেয়ে লকডাউনে এটা সহজ উপায়। যি কি নহওক, ইয়াতে যদি আমি কথাটো কওঁ আমাৰ লকডাউন পিৰিয়ডৰ, লকডাউন পিৰিয়ডত যিহেতু আমাৰ ভাৰতৰ অৰ্থনীতি বৰ্তমান ইমান বেছি ভাল নহয়, আৰু যিমানে লকডাউন আমি বঢ়াই গৈ থাকিম ভাৰতৰ অৰ্থনীতি নিজৰ সেই মানে ঝটকা সহিব পৰা সেই কেপাচিটিটোৰ একেবাৰে কাষলৈ গৈ থাকিব। আৰু ইয়াতে আমি ক'ব লাগিব আমাৰ যিখিনি দিন হাজিৰা কৰা মানুহ, যিখিনিসকলে ডেইলি ইনকাম কৰে আৰু ডেইলি নিজৰ ঘৰৰ কাৰণে মানে বজাৰ পাতি কৰে, তেওঁলোকো এই লকডাউন পিৰিয়ডত সাহায্য, চৰকাৰৰ সাহায্য হওক বা কোনোবা ব্যক্তিগত সাহায্য হওক বা আমাৰ যিখিনি সমাজকৰ্মী আছে তেওঁলোকৰ সাহায্যৰ ওপৰতে নিৰ্ভৰশীল হ'ব লগা হৈছে। আৰু যদি এনেকুৱাকৈ চলি থাকে হয়তো তেওঁলোকৰ অৱস্থাটো আগলৈ আৰু বহুত বেয়া পিনে ঢাল খাব। তো সেয়েহে ভবা হৈছে যে চৰকাৰে এই সকলোবোৰ কথাৰ ওপৰতে গুৰুত্ব দি সকলোবোৰ কথাৰ ওপৰতে ভাবি পেলাই এই লকডাউনৰ যিটো পিৰিয়ড, এই লকডাউনৰ পিৰিয়ডটো হয়তো কিছু কিছু ঠাইত ইজি কৰিব, কিছু কিছু ছেক্টৰ্ছ হয়তো অলপ চলপ ইণ্ডাষ্ট্ৰি, কিছু কিছু ইণ্ডাষ্ট্ৰিজ খুলি দিয়া হ'ব বা কিছু কিছু ধৰণে অলপ অলপ ইজি কৰা হ'ব। বাট ইজি কৰিলেও মানুহক সাৱধানে ৰাখিব লাগিব, কাৰণ হঠাতে যদি লকডাউন খুলি দিয়া হয় কি অৱস্থা হ'ব আমি সকলোৱে জানো। তো লকডাউন হঠাতে খুলি নিদিয়ে, এই যিটো ৰৈ থকা যিটো চকা, এই চকাটো যদি আমি চলাওঁ একদম লাহে লাহে হয়তো চৰকাৰে চলোৱাৰ কথা ভাবিব। যি কি নহওক, এই ভিডিঅ'টোত মই তিনিটা কথাৰ ওপৰত ডিছকাছ কৰিলোঁ, ষ্টাডিৰ ওপৰত ডিছকাছ কৰিলোঁ, বেলেগ দেশৰ এক্সপিৰিয়েঞ্চ আৰু নিজৰ দেশৰ বৰ্তমান স্থিতি আৰু নিজৰ দেশৰ যিখিনি নিউজ আৰু চৰকাৰৰ ফালৰ পৰা যিখিনি কথা আহি আছে তাৰ ওপৰত ডিছকাছ কৰিলোঁ। ভিডিঅ'টো চাই আপোনাৰ মনত কি আহে যে 21 দিনৰ ওপৰত এই লকডাউনটো বঢ়াব লাগে নে নালাগে, আপোনালোকে মোক কমেণ্টত জনাওক। আপোনালোকে কি ভাবে যে 21 দিনতকৈ বঢ়ালে কি ভাল ফল আহিব, কি বেয়া ফল আহিব, বা মিনিমাম আৰু কিমান দিনলৈকে বঢ়াব লাগে যাতে আমি সকলোৱে ছেফ থাকিব পাৰোঁ। যি নহওক, ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, যদি ফেচবুকত চাই আছে আমাৰ পেজটো লাইক কৰিব, যদি চাই আছে ইউটিউবত তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। মোৰ অকল আজিৰ বাবে আই ধন্যবাদ, জয় অসম।